ফলে এনআরসিক লৈ কেগৰ প্ৰতিবেদনত বিস্ফোৰক তথ্য প্ৰকাশ প্ৰায় 260 কোটি টকাৰ খেলিমেলি সন্দেহ কেগৰ সন্দেহজনক ডাটা সঞ্চালনত 9.1 কোটি টকাৰ অনিয়মীয়া ব্যয় সিস্টেম ইন্টিগ্রেটৰ ডাটা এন্ট্রি সেন্টাৰৰ ডিজাইনেশ্যনত 7.9 কোটিৰ অতিৰিক্ত ব্যয় ব্যৱস্থা সঞ্চালনত 1 কোটি 78 লাখৰ খেলিমেলি তৃতীয় পক্ষ নিৰীক্ষণ পৰামৰ্শদাতা নিযুক্তিৰ নামত 10.20 কোটিৰ খেলিমেলি অপাৰেটৰ মজুৰি নামত 155 কোটি টকাৰ খেলিমেলি কেগৰ প্ৰতিবেদনত জধে মধে সফটওয়্যার বিকাশৰ বিস্ফোৰক তথ্য সমগ্র অনিয়মৰ বাবে কেগে প্ৰতিবেদনত সমন্বয়ককে কৰিছে দোষাৰোপ উল্লেখ যে এই খেলিমেলি সংঘটিত হোৱাৰ সময়ত সমন্বয়ক আছিল আইএছ প্ৰতিখাজেলা 1579 কোটি টকা ব্যয়ৰ পিছতো অসমে শুদ্ধ এনআরসি নোপোৱাৰ উল্লেখ কেগৰ প্ৰতিবেদনত আৰু জাতিয়া বেগক খাৰঠি কৰি এনআরসিৰ হৰি লোট প্ৰতীক হাজেলাইন কোম্পানীৰ 35,000 টকীয়া জেনেৰেটৰ প্ৰতীক হাজেলাই কিনিলে 1,00,000 টকাত কেগৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এইসমূহ চাঞ্চল্যকৰ তথ্য এনএসকেৰ যোগানৰ বাবে এনআরসি কৰ্তৃপক্ষ ক্ৰয় কৰিছিল জেনেৰেটৰ চীনত নিৰ্মিত এই জেনেৰেটৰ একোটাৰ দাম হৈছে 35,000 টকা বুলি লেবেল মৰা আছিল কিন্তু তাৰ বিপৰীতে প্ৰতীক হাজেলাইন কোম্পানীয়ে 93,964 টকা 64 পয়সাত ক্ৰয় কৰা বুলি ৰাজকোষৰ পৰা ধন উলিয়াই নিছিল এনেদৰে জেনেৰেটৰ নামত 21 কোটি টকা 21 কোটি 6 লাখ টকাৰ কেলেংকাৰী সংঘটিত কৰিছিল অকল কিয়াই নহয় এই জেনেৰেটৰ স্থাপন কৰাৰ নামত ৰাজকোষৰ পৰা উলিয়াই নিছিল 34 কোটি 93 লাখ টকা তাৰ ওপৰিও সোৱাচিটাৰ নামত ৰাজকোষৰ পৰা উলিয়াই নিছিল কোটি কোটি টকা কেগৰ প্ৰতিবেদনত উল্লেখ কৰা মতে এনআরসিয়ে ক্ৰয় কৰা এই জেনেৰেটৰ দাম 18ৰ পৰা 20,000 টকাহে সেই 18-20,000 টকীয়া জেনেৰেটৰ 35,000 লেবেল মাৰি এনআরসিক বিক্ৰী কৰি আহিছিল গতিকে এনেধৰণে দেখিবলৈ পোৱা গৈছে যে কিমান টকা প্ৰতীক হাজেলাইন কোম্পানীয়ে লুটি নিছিল চৰকাৰী ৰাজকোষৰ পৰা যৰ জাতিৰ আবেগক খাৰঠি কৰি এনআরসিত হৰিলুট চলাই প্ৰতীক হাজেলাইন কোম্পানীয়ে কেগৰ প্ৰতিবেদনত এইসমূহ বিস্ফোৰক তথ্য ইতিমধ্যে প্ৰকাশ পাইছে যে কেনেদৰে এনেদৰে এনআরসি নামত ব্যাপক খেলিমেলি সংঘটিত হৈছে হয়তো আমি বিভিন্ন সময়ত আমাৰ মাজত আলোচনা হৈ আছে কেগে ইমান দিন আমাক প্ৰতিবেদনখন দিয়া নাছিলে তেওঁলোকৰ বিবেচনাধীন হৈ আছিলে প্ৰতিবেদনখন আমাৰ হাতত পৰাৰ লগে লগে আমি কৃত্য ব্যৱস্থা গ্ৰহণ আৰু ইয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য যতে উল্লেখ কৰিছে যে ইমান দিনে কেগে প্ৰতিবেদন দিয়া নাছিল আৰু ইয়াৰ পিছতে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব কিন্তু যিগৰাকীয়ে এনআরসিৰ সমানক আছিল প্ৰতীক হাজেলা তেওঁৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়া নিজকে লক্ষণে হ'ব দীৰ্ঘনি ধৰি অসমবাসীয়ে ভাবি আছিল যে এখন শুদ্ধ এনআরসি তেওঁলোকে লাভ কৰিব কিন্তু তাৰ বিপৰীতে আমি দেখুৱাইছোঁ যে কেনেদৰে জেনেৰেটৰ নামত 35,000 য'ত এয়া লেবেল মৰা আছিল 35,000 টকা চাইনাত নিৰ্মিত এই জেনেৰেটৰ ক্ৰয় কৰিছিল এনআরসিয়ে কিন্তু তাৰ বিপৰীতে বহু হাজাৰ কোটি টকা ইয়াতকৈ দুগুণ দাম লৈ হাজেলাইন কোম্পানীয়ে খৰাজ চলাইছিল টকাৰ জাতিৰ আবেগক সাৰথি কৰি এনেদৰে হৰিলুট কৰিছিল 35,000 টকীয়া জেনেৰেটৰ কিনিছিল হাজেলাই 1,00,000 টকাত য'ত 35,000 লেবেল মৰা আছিল এয়া জেনেৰেটৰৰ য'ত চাইনাত নিৰ্মিত বুলি লিখা আছিল আৰু 35,000 টকাৰ এয়া যি ষ্টাম্প বা যি লেবেল সেয়া মৰা আছিল কিন্তু তাৰ বিপৰীতে ৰাজকোষৰ পৰা প্ৰতিটো জেনেৰেটৰৰ নামত উলিয়াই নিলে 1,00,000 টকা কেগৰ প্ৰতিবেদনত এইসমূহ চাঞ্চল্যকৰ তথ্য প্ৰকাশ পাইছে কেৱল জেনেৰেটৰেই নহয় আৰু বহুতো চীনত নিৰ্মিত এনেধৰণৰ সামগ্ৰী তেওঁলোকে ক্ৰয় কৰিছিল য'ত 35,000 টকাৰ ঠাইত 93,000 টকা লৈছিল ৰাজকোষৰ পৰা উলিয়াই নিছিল ধন জেনেৰেটৰ নামত 21,60,000 টকাৰ কেলেংকাৰী সংঘটিত কৰিছিল কেৱল সেয়াই নহয় এই জেনেৰেটৰ স্থাপন কৰাৰ নামতো ৰাজকোষৰ পৰা উলিয়াই নিছিল 34,93,00,000 টকা তাৰ উপৰিও চোৱাচিতাৰ নামতো ৰাজকোষৰ পৰা কোটি কোটি টকা উলিয়াই নিছিল কেগৰ প্ৰতিবেদনত উল্লেখ কৰা মতে এনআরসিয়ে ক্ৰয় কৰা এই জেনেৰেটৰ দাম হৈছে 18ৰ পৰা প্ৰায় 20,000 টকাহে
আৰু জীৱন আমি জনাইছো যে এনআৰচি গ্লোৱে কেগৰ প্ৰতিবেদনত বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে প্ৰায় 260 কোটি টকাৰ খেলিমেলি সন্দেহ কৰা হৈছে কেগৰ এই প্ৰতিবেদনত যথেষ্ট বিস্ফোৰক ভাষ্য প্ৰকাশ পাইছে কেনেদৰে কোল আসলতে অনিয়ম সংঘটিত কৰি আহিছিল প্ৰতীক হাজেলান কোম্পানী সেই সময়ত তথ্য ইতিমধ্যে প্ৰকাশ পাইছে সন্দেহজনক ডাটা সঞ্চালনত 9.1 কোটি টকাৰ অনিয়মীয় ব্যয় সংঘটিত হৈছিল আৰু এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা আছে পোনপটীয়া সম্প্ৰচাৰত ৰাজু দীৰ্ঘদিন ধৰি অসমবাসীয়ে বিচাৰি আছিল এখন শুদ্ধ এনআৰচি যদি ইতিমধ্যে কেনেদৰে আচলতে প্ৰথম এনআৰচি কাম আৰম্ভ হৈছিল আপুনি জনাইছিল পূৰ্বৰ বাতৰিত কিন্তু এবাৰ দেখিবলৈ পোৱা গৈছে যে কেগৰ প্ৰতিবেদনত বহুতো বিস্ফোৰক তথ্য প্ৰকাশ পাইছে কেনেদৰে এখন শুদ্ধ এনআৰচি নামত ৰাজকোষৰ দলি উদং কৰিছিল প্ৰতীক হাজেলান কোম্পানীয়ে সকলো তথ্য প্ৰকাশ পাইছে ৰাজু চাওক ৰশ্মিতা প্ৰতীক হাজেলা এণ্ড কোম্পানী আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে এন আৰ চি যিখন জাতিৰ দলিল বুলি কোৱা হৈছে সেই এন আৰ চিত দুৰ্নীতি সংঘটিত কৰিছিল আৰু এই বিষয়টো যদি চোৱা যায় নিৰৱচ্ছিন্নভাৱে আমি বাতৰিও সম্প্ৰচাৰ কৰিছোঁ আৰু মোৰ সৈতে যিহেতু হিতেশ দেৱ শৰ্মা আছে সদ্য প্ৰাক্তন এন আৰ চিৰ সমন্বয়ক আৰু তেওঁ বিভিন্ন সময়ত এই কথাটো উল্লেখ কৰি আহিছে যে এন আৰ চিত দুৰ্নীতি হৈছে আৰু তেওঁ আইনৰো কাষ চাপিবলৈ তেওঁ বাৰম্বাৰ চেষ্টা কৰিছে তেওঁ এজাহাৰ দাখিল কৰিছে কিন্তু এজাহাৰৰ পিছত গোচৰ ৰুজু হোৱা নাছিল গোটেই বিষয়টো প্ৰথমতে যিহেতু হিতেশ দেৱ শৰ্মা আছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপুনি গোচৰ দিছিল কিন্তু গোচৰ ৰুজু হোৱা নাই যিটো হয়তো সুপ্ৰিম কোৰ্টে ক'ৰবাত বাধা দিছিল নেকি গোচৰ ৰুজু কৰাৰ ক্ষেত্ৰতো এন আৰ চিত দুৰ্নীতি হোৱা বুলি মই আগৰ পৰা কৈ আছোঁ আৰু যোৱাকালি যেতিয়া কেগৰ যিটো প্ৰতিবেদন সদনত উপস্থাপন হ'ল এই প্ৰমাণ হৈ গ'ল যে মই কোৱা যিখিনি দুৰ্নীতি সঁচাকৈ সংঘটিত হৈছে আৰু এইটো সৰু সুৰা দুৰ্নীতি নহয় প্ৰায় 260 কোটিৰ দুৰ্নীতি আৰু ইয়াৰ ওপৰত মই ইতিমধ্যে দুখনকৈ এজাহাৰ মই দাখিল কৰিছোঁ এখন চি আই ডিৰ ওচৰত আৰু এখন এণ্টি কৰাপশ্যন এণ্ড ভিজিলেঞ্চ ডিপাৰ্টমেণ্টৰ ওচৰত এতিয়ালৈকে এই দুখন এজাহাৰ ৰেজিষ্টাৰ হোৱা নাই এইটো অলপ দুখৰ কথা হয়তো চৰকাৰে কিবা টেকনিকেল কাৰণত এই দুখন এজাহাৰ ৰেজিষ্টাৰ কৰা নাই কিন্তু যিহেতু এতিয়া অফিচিয়েলি কেগৰ ফালৰ পৰা এখন প্ৰতিবেদন পোৱা গ'ল সদনত উপস্থাপন হ'ল এতিয়া মই ভাবোঁ এই দুখন এজাহাৰ ৰেজিষ্টাৰ কৰাত কোনো আপত্তি নাথাকিব আৰু কোনোবা এটা সময়ত মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছিলে যে আগৰ সমন্বয়ক শ্ৰী প্ৰতীক হাজেলাই কিছু ন্যায়ালয়ৰ প্ৰটেকশ্যন পাইছে কিন্তু মই কওঁ যে দুৰ্নীতিৰ ক্ষেত্ৰত কোনো ন্যায়ালয়ে কোনো লোকক তেনেকুৱা প্ৰটেকশ্যন নিদিয়ে বা দিয়াৰ কোনো নিয়মেই নাই আৰু শ্ৰী প্ৰতীক হাজেলাই তেওঁ এই দুৰ্নীতি ধৰা পৰিব পাৰে বুলি ভাবিয়ে 2020 চনৰ ফেব্ৰুৱাৰী মাহত এখন আবেদন সুপ্ৰীম কোৰ্টত দিছিলে য'ত তেওঁ সুপ্ৰীম কোৰ্টৰ পৰা আদেশ বিচাৰিছিলে যে সুপ্ৰীম কোৰ্টৰ আদেশ অবিহনে যাতে তেওঁৰ এগেইনষ্টে কোনো এফেয়াৰ ৰেজিষ্টাৰ নহয় তেনেকুৱা ধৰণৰ এটা আদেশ বিচাৰিছিলে কিন্তু সুপ্ৰীম কোৰ্টে সেই আবেদনৰ ওপৰত কোনো ডিচিশ্যন নিদিলে গতিকে সুপ্ৰীম কোৰ্টৰ ফালৰ পৰা হাজেলাৰ ওপৰত এজাহাৰ দিয়া বা কোনো গোচৰ তৰা গোচৰৰ অনুসন্ধান কৰাৰ ওপৰত কোনো ধৰণৰ বাধা নাই আৰু সেইকাৰণে মই আশা কৰোঁ যে অসম চৰকাৰে খুব সোনকালে ইয়াৰ ওপৰত ব্যৱস্থা ল'ব আৰু তদন্ত কৰি পেলাই যিসকল দোষী আছে সেইসকলক শাস্তিৰ ব্যৱস্থা কৰিব এন আৰ চিত যিহেতু আপুনি জড়িত আছিলে গতিকে এন আৰ চিৰ গোটেই ভিতৰচৰাৰ কথাটো আপুনি খুব ভালকৈ জানে ডাটা এণ্ট্ৰি অপাৰেটৰৰ পৰা ছফ্টৱেৰৰ পৰা কাৰণ এই যি আমি প্ৰতিবেদনখন দেখিছোঁ যে প্ৰায় 15 পৃষ্ঠাৰ এখন প্ৰতিবেদন কেগৰ আৰু কেগৰ প্ৰতিবেদনত ডাটা এণ্ট্ৰি অপাৰেটৰৰ কথাও উল্লেখ আছে যিটো কথা আমি পূৰ্বতে দেখিছিলোঁ সেই কথাটো আহিছিল যে ছফ্টৱেৰৰ ক্ষেত্ৰত যে ডুপ্লিকেট ছফ্টৱেৰ তাত ব্যৱহাৰ কৰা হৈছে এই গোটেই প্ৰক্ৰিয়াটোত প্ৰতীক হাজেলাক আৰু কোনে কোনে সহায় কৰিব পাৰে কেনেকুৱা ধৰণৰ কি থাকিব পাৰে মই মোৰ যিখন এণ্টি কৰাপশ্যন যিখন এফ আই আৰ দিছোঁ তাত মই উল্লেখ কৰিছোঁ আপোনালোকে হয়তো পাইছে যে এজন লোক প্ৰলয় শীল বোলা তেওঁ এন আৰ চি কাৰ্যালয়ৰ কৰ্মচাৰীও নাছিলে কোনো ঠিকাদাৰো নাছিলে কিন্তু তেওঁ সদায় এন আৰ চি কাৰ্যালয়ত বহিছিলে আৰু গোটেই যিটো মানি লণ্ডাৰিং যে ধৰক 155 কোটি টকা কেলেংকাৰী হৈছিলে যে উইপ্ৰয়ে তেওঁলোকৰ যিখিনি কাম কৰিছিলে ডাটা এণ্ট্ৰি অপাৰেটৰ তাতে যদি 10% লাভাংশ দিয়া যায় উইপ্ৰক
তাৰ পাছতো 155 কোটি টকাৰ কেলেংকাৰী হোৱা বুলি কেগে কৈছে গতি এই 155 কোটি টকা নিশ্চয় কৰবাত কৰ ভাগ বাটৰা হৈছিল কাৰণ এজনে খোৱা বস্তু নহয় কাৰবাক সেটিসফাই কৰি ৰাখিবল কাৰবাক মনে মনে থাকিবলৈ পইচা দিব লাগিব আপোনালোকৰ সংবাদ মাধ্যমত ওলাইছে কেইবাজন সাংবাদিকো ইয়াত জড়িত হৈ আছে ইয়াৰ মানে লাভৰ অংশ লোৱাৰ কাৰণে গতিকে যদি চৰকাৰে অকল অসম পুলিচৰ এনকোৱাৰীয়ে নহয় যদি ইডি বা চি বি আইৰ নিচিনা পেচাদাৰী সংস্থাৰ জৰিয়তে যদি অনুসন্ধান কৰে এই গোটেইবোৰ কোনে কিমান পইচাৰে ভাগ পালে কেনেকৈ এন আৰ চিত খেলি মেলি হ'ল আটাইবোৰ কথা ওলাব আৰু দোষীক শাস্তি দিব পৰা যাব ইয়াৰ উপৰি মই আৰু এটা কথা কওঁ অকল এই যিটো কেলেংকাৰী পইচা পাতি সেইটোৱে মূল কথা নহয় ইয়াতে ধৰক তদন্ত হ'ল কোনোবা ধৰা পৰিলে কোনোবা জেললৈ গ'ল ক'ৰবাত পইচা ৰিকভাৰী গ'ল এটা এটা ছিষ্টেমত গৈ থাকিব কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে এই গোটেই 16 শক্তি যিটো প্ৰজেক্ট তাৰ জৰিয়তে অসমত থকা বিদেশীক চিনাক্তকৰণ কৰা নহ'ল এইকাৰণে যে মই ইতিমধ্যেই উচ্চতম ন্যায়ালয়ত মই মোৰ এফিডেভিটত এইটো উল্লেখ কৰিছোঁ যে বহু ধৰণে এন আৰ চিত বিদেশী নাম সোমাইছে লাখ লাখ মই ভাবোঁ 40-50 লাখৰ তলত নহ'ব ওপৰত হ'লেও গতিকে এই যে মানুহৰ বিদেশী নাম সোমালে এইখিনি সমষ্টি তদন্ত কৰি পেলাই এইখিনি উলিয়াই পঠোৱাটোৱে মেইন কাম হ'ব লাগে যিটো জাতিৰ যিটো সুৰক্ষা দেশৰ সুৰক্ষা জড়িত হৈ আছে গতিকে মূল কাম কিন্তু এইটোহে মই ভাবোঁ চৰকাৰে এই ইয়াৰ ওপৰত ব্যৱস্থা লৈ পেলাই উচ্চতম ন্যায়ালয়ত এখন এফিডেভিট দিয়া উচিত যে সম্পূৰ্ণ এন আৰ চি যিখন ছাপ্লিমেণ্টেৰী লিষ্টলৈ যিখিনি এতিয়ালৈকে পাব্লিছ হ'ল গোটেইখিনি পুনৰীক্ষণ হ'ব লাগে আৰু পুনৰীক্ষণ কৰি পেলাই যিসকল ভাৰতীয় নাগৰিক তেওঁলোকৰ নাম সোমাব লাগে আৰু যিসকল অভাৰতীয় বিদেশীৰ নাম যিখিনি সোমাইছে সেইখিনি বাহিৰ কৰিব লাগে এন আৰ চিৰ পৰা আপুনি পূৰ্বতে কৈছে অ' আইৰ যিটো প্ৰসংগ যে ক'ৰবাত সন্দেহযুক্ত লোকক বা বিদেশীক অ' আই কৰা হৈছিলে অ' আই কৰাৰ ষড়যন্ত্ৰ যি হৈছিলে চমৰীয়া বা আন ঠাইত সেই গোটেই বিষয়টো অকণমান হয় চমৰীয়াততো এইজনে ৰিপৰ্টেড কেছ আছিলে যে প্ৰায় 64,000 মানুহৰ নাম চৰ অঞ্চলত থকা যিসকল খিলঞ্জীয়া নহয় তেওঁলোকক খিলঞ্জীয়া অৰ্থাৎ অ' আই অৰিজিনেলি ইনহেবিটেণ্ট বুলি মাৰ্ক কৰি পেলাই এন আৰ চিত সোমাই দিয়া হৈছিলে এতিয়া অকল চমৰীয়া চক্ৰৰ কথা এইটো চমৰীয়া চক্ৰ এটা চৰাঞ্চলৰ কথা এইটো গল্পটো কিন্তু সেই একেদৰে ঠিক একেদৰে অন্যান্য অসমৰ অন্যান্য সংখ্যালঘু অধ্যুষিত ঠাইতো এই একেধৰণৰ পদ্ধতিৰে বহুত অখিলঞ্জীয়া লোকৰ নাম এন আৰ চিত সোমাই দিয়া হৈছে আৰু সেইটো এটা সেই যিটো তথ্য মই ইতিমধ্যে সুপ্ৰিম কোৰ্টৰ ওচৰতো দাখিল কৰিছোঁ প্ৰতীক হাজেলাক লৈ পেলাই এতিয়া কিবা জটিলতা আছে বুলি ভাবে নেকি যে পূৰ্বেই কোৱা হৈছিল যে লবিটো শক্তিশালী গতিকে এটা শক্তিশালী লবিৰ মাজত থাকি ক'ৰবাত প্ৰতীক হাজেলা অভিজিৎ শৰ্মাই কৈছে যে পলাই যাব পাৰে দেশ এৰি যে পলাই যাব পাৰে গতিকে পাছপৰ্ট জব্দ কৰিব লাগে হিতেশ দেৱ শৰ্মাৰ তেনেকুৱা ধৰণৰ কিবা আহ্বান থাকিব নেকি চৰকাৰে কেনেকুৱা ধৰণৰ ব্যৱস্থাৰ মাজেৰে গোটেই প্ৰক্ৰিয়াটো আগবঢ়াব চাওক এজন প্ৰভাৱশালী বিষয়া তেওঁ আই এছ এতিয়া প্ৰিন্সিপাল ছেক্ৰেটেৰী ৰেংকৰ আৰু তেওঁ গৃহ বিভাগত বিশেষকৈ অসমৰ গৃহ বিভাগত বহুদিন কাম কৰি গৈছে গতিকে তেওঁৰ কিছুমান লবি থকাটো স্বাভাৱিক পুলিচতো থাকিব পাৰে সাধাৰণ প্ৰশাসনতো থাকিব পাৰে কিন্তু চৰকাৰে যদি ব্যৱস্থা ল'ব খোজে কোনো ধৰণৰ বাধা নাই ব্যৱস্থা ল'ব পাৰে আচল কথা হ'ল চৰকাৰৰ ইণ্টেনশ্যনটো কি যদি চৰকাৰে যদি প্ৰতীক হাজেলাৰ ওপৰত ব্যৱস্থা ল'ব খোজে তাক বাধা দিওঁতে কোনো নাই যিখিনি দুৰ্নীতি হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ যিখিনি খুব কম টকাত তেওঁলোকক আচলতে শোষণ কৰা হ'ল তেতিয়া কামত লগোৱা হ'ল আৰু তাৰ লগতে আৰু এটা কথা সুধিম যে নথিখিনি যথেষ্ট এজন মানুহৰ গোটেই ডাটাখিনি তাত ব্যৱহাৰ কৰা হৈছে গতিকে সেই ডাটাৰ খেলি মেলিৰ ক্ষেত্ৰত কোনোবা বিদেশীক হয়তো স্বদেশী সজাবৰ বাবে ক'ৰবাত ডাটাৰো তেনেকুৱা ধৰণৰ ইয়াত ক'ৰবাত দুৰ্নীতি হৈছে বুলি কোৱা হৈছে সমান্তৰালভাৱে যদি তেওঁ দোষী হয় চৰকাৰে আচলতে কি বিচাৰিছে চৰকাৰী ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে
সেয়া দাবী জনাইছে আৰু কেগৰ প্ৰতিবেদন প্ৰকাশ কৰাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু সেইসমূহ কথা উল্লেখ কৰিছে যে কেগৰ প্ৰতিবেদনৰ বাবে আমি দীৰ্ঘদিন ধৰি অপেক্ষা কৰি আছিলোঁ আৰু এই প্ৰতিবেদন প্ৰকাশ কৰাৰ পিছতেই এতিয়া NRC কেলেংকাৰীৰ ক্ষেত্ৰত যিসমূহ তথ্য পোহৰ আহিছে সেই ক্ষেত্ৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি তেওঁ উল্লেখ কৰে। সাধারণ স্টিল